Good morning, guys. Good morning. Good afternoon. So, guys, my matro hoy uthisu aro ki koisu. My daily vlog start disu. Ekhine kotha pati bhal lagile. Ko ahi ekhine pohilu. So, my aji ambo disu daily vlog. অকমান লেতেৰা লেতেৰা লাগিছে হয় ন মই নিজকে গম পাইছো মোৰ টাইচেপ অলপ বাঢ়ি গৈছে চুলিটো অলপ বাঢ়ি গৈছে আই ন' কিন্তু চাফা হ'ম নে কি কোৱা এতিয়া গা পা ধুম আৰু ফ্ৰণ্ট কেমেৰাটো বেছি বেয়া লাগে দেই ফ্ৰণ্ট কেমেৰা আইফোনৰ ফ্ৰণ্ট কেমেৰা বকৱাছ আইফোন কিবা দিনটোৱে কানিয়া লিখা লাগিছে আৰু মই ভাবিছোঁ যে মই আকৌ ডেইলি ব্লগ ষ্টাৰ্ট দিওঁ বুলি আৰু একচুৱেলি মই একো প্ৰৱেশ কৰা নাই কাৰণ মই জানো মোৰ প্ৰমিছ কি হয় কেনেকৈ মই পূৰা কৰোঁ আই ন' ভেৰি ৱেল আই ন' মাই চেল্ফ ডেটছ ৱাই আৰু শুনিছে ইয়াৰ মাত কিবা এটা বাজি আছে চ' আমাৰ ইয়াত হৈ আছে সাতদিনীয়া ভাগৱত মই আগৰ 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 ব্লগ এটাত কৈছিলোঁ চাকে যে আমাৰ ইয়াত ভাগৱত হ'ব বুলি আৰু সেই ভাগৱত চলি আছে দুদিনৰ পৰা আৰু আজি হৈ গ'ল 3 নম্বৰ দিন আৰু এইকেইদিন মই ইনষ্টাগ্ৰামত যে ভকত বনি পেলাই পষ্ট কৰি আছোঁ কিছুমান ফটো চটো বা ষ্টৰী ত' সেইটো কাৰণে সন্ধিয়া সন্ধিয়া তালৈ যাওঁ আৰু ভাবিছোঁ আজি পৰাই মই আৰম্ভ কৰোঁ মোৰ ডেইলি ব্লগছ হাঁহি মোৰ নিজৰে উঠি যায় তোমালোকৰো তোমালোকৰো চাগে এইটো শুনি মানে যোনে মোৰ ৰেগুলাৰ চাই থকা ভিডিঅ' চাওঁ তেহেঁতৰো চাগে এনেকৈ বেছিকৈ হাঁহ এটা উঠিছে আহিলে আৰু এষাৰ কথা ক'বলৈ আৰু এইডাল আৰু এইডালৈ লৈও ভিডিঅ' ষ্টৰি দিয়ে আপোনালোক তোমালোকতো মানেই দিয়া মোৰ লগৰবোৰেও মোক কয় যে তই ইমান কেনেই লোহ মোৰ এলা মই কোনোবা এদিনাখন কেলাম কণ্ট্ৰল কণ্ট্ৰল চ' বেছি প্ৰব্লেম থাকোঁ আজি ব্লগটো ইয়াৰ পৰা আমি কণ্টিনিউ কৰোঁ মই এতিয়ালৈকে গা চা ধোৱা নাই গা ধুম অলপ পাছত চ' আৰু কথা হ'ল যে ভাগৱত য'ত চব পাব্লিক আৰু পাব্লিক আৰু কথা হ'ল যে ভাগৱত মানে যোনখন গাঁৱত হয় সেইখন গাঁৱত সেই সাতদিনেই মানুহে বৰত কৰিব লাগিব মানে আমি হেৰি কৰিব লাগিব ফাষ্ট ৰাখিব লাগিব বইল ভাত খাব লাগিব মানে আৰু এইকেইদিন আমি ডেইলি বইল ভাত খাই আছোঁ সেইটো কাৰণে মোৰ খানা খাই অলপমান মানে নোখোৱা যে হেৰি লাগিছে আৰু মই এতিয়া যাওঁ ক'ত যাওঁ জানে আৰু মই এতিয়া যাওঁ অ' খুব পৰিলে গেলা অঁ এইখন পৰিলে এইখন এটা চেঞ্জ দিব মাকা তাত লাগি গৈছে গাইছ আৰু মই এতিয়া যাওঁ হেৰি আচাৰ আনিবলৈ আইতাৰ ঘৰৰ পৰা মই আইতাৰ ঘৰটো একদম ওচৰতে আচাৰ অকণ লৈ আনো আচাৰৰ সৈতে ভাতকেইটা খাওঁ চক গাইজ ভাগৱত ইয়াত হৈ আছে চক আৰু ৰাতিলে পৰা যে ইয়ালৈকে আহিম তেতিয়া ভালকৈ দেখাম ভিতৰৰ চ' গাইজ মই গা চা ধুই মেলি ভাত চাত খালোঁ আমাৰ চাৰো আছে আজি আৰু এতিয়া আমি এইখিনিতে বহি লৈ একো কৰা নাই একো কামৰ কাম কৰা নাই এনেই বেকাৰ বহি আছোঁ এনেই স্পেচটো ফুল কৈছে তাতছে ৰীল চাওঁ গাইজ কিবা ৰীল এটা বনাওঁ ৰুইল চাম আহক মিউজিকটো ভাল লাগে দেই এইটো অসমৰ ছোৱালীজনী আপোন অঁ ডান্স ইণ্ডিয়া ডান্সৰ গৈছে এইজনী অঁ এইজনী অঁ এই কিউটজনী যে মই নিজৰ জীয়েক বুলি যে কয় অঁ মোৰ এই ফটোখন ভাল লাগিছেনে চাই দিয়ক এই ফটোখন ভাল লাগিছেনে এতিয়া হিৰো হিৰোইন লাগিছেনে একদম গাইজ হিৰো হিৰোইন লাগিছো থেংক ইউ আৰু ফ'ল' কৰ অঁ যোনে যোনে মোক ফ'ল' কৰা নাই ফ'ল' কৰি দিব এইটো চাওক মোৰ ইউজাৰ আইডিত নিবিৰ এইটো এনেকৈ মাৰিব ফোনটো ভাগি আছে বেয়া নাপাব এইটো নিবিৰ পৰা চ' যোনে যোনে ফ'ল' কৰা নাই ফ'ল' কৰি দিব আৰু ভূতৰ ভিডিঅ'টো চালে দে এই চাওক ভূতৰ ভিডিঅ' মোৰ আপলোড হৈ গ'ল দেই আপোনালোকে যদি এতিয়ালৈকে ভূতৰ ভিডিঅ' চোৱা নাই তেন্তে মই লিংক যদি পোৱা নাই ইনষ্টাগ্ৰামত যাব ইয়াত ক্লিক কৰিব এইটো ক্লিক কৰিলে থাককৈ ক্লিক কৰাৰ লগে লগে ক্লিক হ অঁ এনেকৈ আহি যাব আৰু ডাইৰেক্ট আপোনালোক চতকৈ মোৰ ভিডিঅ'ত পাই যাব বুজিছে গাইজ মই আহি প্ৰথমতে কৈছোঁ দাড়ি বহুত বাঢ়িলোঁ বুলি এতিয়া মই দাড়ি কাটিবলৈ মানে এইডালে আহিছিলে ত
ก็ไอ้สิ่งใดก็ที่บุเลมอลก็เดี๋ยวแล้วถ้าพ่อไม่จำพูดได้ก็จะพัดลอยไปดูเลยนะพัดลอยไปเลยแต่ก็บ่หุดเบสีพัดลอยไปเลยนะต้องคุยดีเลยเชฟดูสับยาสูบลิกาโอซาลีก็มาขึ้นดูไปเลยว่าภาษาเก่งกูติดคำบอลนอกไปเลยโดนการุตุนนอกไปเลยก็ต้องการที่บุเลมอลก็ได้จะมาดามขอร์ลคนเดียวก็คุ้มเอ็ดฮอร์นอร์ที่พูดว่าบ่หุดมนุษย์ก็ยังเซ่มันเนี่ยที่จอดบ่หุดมนุษย์ทำให้คิดเรื่องที่อ่ะสุดที่อ่ะที่จอดมันเนี่ยบล็อกลบหน้าเราเองคิดแบบลบคอมดิคอยดิสุมันเนี่ยบล็อกก็เค้กมาเนี่ยเฮ้บุลิกบล็อกคอนดิโอไว้ที่บ่บัสต้องไปคิดดูเรื่องสักทีมนุษย์ไม่ต้องทนนี่เจ้าก็เชื่อแล้วบ้านเอกภาคบดอีกทีนึงเสียแต่ป้าอีกทีอ่ะไทม์ฮอลกอลบ่าวตาโน่ราตีอารุมอยอามีที่เราเกิดจวนนะอารุมีอาทิตย์นั้นเราตอนนี้บล็อกเราเนี่ยการมันดูบ่หุ่นสิเลยมีเดียบล็อกที่สตาร์ทดิสูอาทิตย์กุฏิราตีที่ถักอินบุรีทับดิสูอารุบล็อกเราเนี่ยเห็นอะไรเฮียเอกลิปโอฮีอาเซ่ซ็อกঅথনি লাগে এবো মানু গুতে বডি হৈ আছে ইটা মানু কবি গুজিবল আৰু মুং মানু গুতে চাই আছে দুজন মানু আছে হৰ কাৰণে মই ব্লগ কৰা দেইকে ষ্টার্ট দিম সো গাইস ইটা বাজি গল টাইম এ দুলা বাইদ দুটা বাজি গল আৰু মই ইটা যাব লাগিছো ঘৰ আ মাহতি সব যায় হেয়া গৈ আছে আগত দেখিছে গুতে আজি ভাল গৈ থাকিব ইয়া আমি ঘৰ যাও ফুকি আকো মৰ্নিং ৱা সাকি দিব লাগিব লাগিব ৰাতি ৱা সাকি দিম কাৰণ কাইলৈ হৈ গল বিহু আৰু বিহু বিয়া সবাই মই ডেইলি ব্লগ আৰম্ভ কৰিছো কাইলৈ ব্লগ আহি যাব এই ব্লগটো খতম কৰিলে কাইলৈ কণ্টিনিউ হ'ব দেই সো গাইছ কালি ৰাতি ব্লগটো আকৌ এতিয়া আমি ৰাতি কণ্টিনিউ কৰিছো কাৰণ এতিয়া 10:29 তাৰ একো দিনত খাস কৰা নাছিল দিনটো খুলু কালি ৰাতি দেৰি হোৱাৰ কাৰণে তাৰপাছত কি কৰিলোঁ মই আৰু মই কাম এটাত ওলাই গৈছিলোঁ মামাই মানে মামাই আহিছে গুৱাহাটীৰ পৰা বাইক লৈছো কিবা নটা ঢিলা হৈ গৈছিলে এইটো লগালোগে কি হ'ল কি হ'ল তাৰপিছত এতিয়া আমি বহি আছোঁ এইফালে ইয়াত ভাগৱত হৈ আছে আৰু লগৰ এইকেইটা এই এই ঘাগু দুটা বহি আছে কি হ'ল তাৰপিছত মোৰ পাঞ্জাৱীটো ভাল লাগিছেনে মই তিনিটা পাঞ্জাৱী কোটা কিনিলোঁ এইটো এটা আৰু বাকী ইনষ্টাগ্ৰামত চাই ল'ব মই ফটো আপলোড দিয়া আছে অ' এটা নাই দিয়া এটা ষ্টৰীত দিছিলোঁ তাৰপাছত কাইলৈ আছে কাইলৈ ভাওনাতে পঢ়িলে ভাওনা অঁ পঢ়িলে ভাওনা তাৰপৰা ভাওনাৰ পাছত অঁ ভাওনা ব্লগ বনাম তাৰপাছত কি বনাম আৰু কি ক'ম আমাৰ এখন সোনকালে ভাওনা হ'ব আমি ভাওনা কৰিম মই কৰিম ডেনিছে কৰিব নগাই ল'ব চবেই ল'ব নগাই দত্ত ল'ব সেইখন ভাওনা একদম আখৰা পৰা ব্লগ ষ্টাৰ্ট দিম মই একদম আপোনাৰ ভাওনালৈকে দেখাম সেই ভাওনাখন সোনকালে হ'ব জেঠতে হ'ব তাৰপাছত এই ব্লগটো ইয়াতে খতম কৰোঁ যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো যদি লাগিলে জয় হিন্দ জয় অসম তোমালোকৰ মই মোৰ নিবিড় বৰা চব বাই বাই গাইজ গুড নাইট